মৰিবাক লাগে যাৰ তাৰো কাম সতৰে গলত বান্ধা মাধৰ নাম কৃষ্ণ কথা শুনা হোক মনয় শান্ত কৃষ্ণৰ চৰণে চিত্ত দিয়ক কান্ত কৃষ্ণৰ কিঙ্কৰে কহে এৰায়াম কাম নিৰন্তৰে নৰে ডাকি বোলায়াম ৰাম হৰি অধ্যায় দুলৰী শৰৎ বৰ্ণনা ৰাজা সম্বোধি কহে শোকে যেবে বাৰিষা সময় গ'ল শৰৎ কালৰ যত মহাগুণ বেদিত ভৈল গগন নিৰ্মল শস্য ভৈল জল দূৰ গৈল মেঘ গণ মহাসুখ কৰ সুৰভিতল বহে বায়ু সৰ্বক্ষণ পক্ষী কৰৈ ধনী সৰোবৰচনী বিকশিত পুষ্পবন যেন যোগ ভ্ৰষ্টে দুনাই নৈ ভাগিয়া কৰিলে নিৰ্মল মন ফুলে নৈখত সকল আকাশত দিল দেখা আৰু চাৰি কাৰ্য সৰতে সাধিল শুনাতে তাৰ লেখা শৰৎ সমান নাহি সুফকাল হৰৈতো অনুক্ৰমে আকাশত মেঘ যতে গৈ আছিল গুচাইল তাকো প্ৰথমে যত জীয়া জন্তু সংকটে আছিল ঘোৰ বাৰিষাৰ পদে শৰৎ কালত তৰল বিৰলে বৰছিল ঈশা সুখদে পৃথিৱীৰ হবে কদৰ্ম গুচিল হৈ গইল পথ সুচল
যত জলমানে হবে সব হইল পরতে হরিল চাৰি ঠাইৰ চাৰি কাৰ্য সাধিলে ক শুনা তাৰ পতন্তৰ কৃষ্ণৰ ভকতি যেন চাৰি দুখ হৰৈ চাৰি আশ্ৰমৰ উদ্যাবে ব্রহ্মচারী বেদ পঢ়িবে গৃহস্থে করিবে কর্ম তবে বনবাসী পঙ্ক ধরিবে তাও তো সন্ন্যাস ধর্ম যাবে কৃষ্ণ কথা শ্ৰৱণ কীৰ্তনে নতুকৈ নৰে ৰতি শৰৎ কালৰ এতেক উপমা জানি হৰি ভকতি মেঘনে জলে সৰ্বস্ব এৰিল শুক্ল কৰিলে পাৱ যেন মুনি হবে বিতলো ভতেজি হইল মহাশুদ্ধ ভাৱ পৰ্বত সকলে সততে নকৰে সব ঠাইত জল দান হেন জ্ঞানী গুৰু শিষত সমস্তে নকহে গুপুত জ্ঞান ও অলপ পানীৰ মইছে নজানিল শুকাই তুতি পৰৈ পানী আয়োজনিত তাপনে দেশিত যেন মহামূঢ় প্ৰাণী অদুভাৰ জলত সূৰ্যৰ তাপত কমাঐ মহস্য আপাৰ যেন মহাদুখী কুটুম্বী মনুষ্যে দুখৰ নেদেখে পাৰ কিছু কিছু কৰি পংক এৰৈ স্থলে পৰিণত হৈলতা যেন জ্ঞানীগণে গৃহ শৰীৰত তেজিলে সবে মমতা শৰৎ কালৰ নিশ্চল সাগৰ উৰ্মিলন শুনি চিত শান্ত কৰি বেদ পাঠ এৰি যেন মনে থাকে মনে শৰৎ কালত সূৰ্যৰ তাপত চন্দে দূৰ কৰি দুখ যেন উপবধূ বিৰহ তাপক তৰৈ দেখি কৃষ্ণ মুখ নাহি মেঘলে নক্ষত্ৰ আপেষ কহিতে শুভে আকাশ যেন বেদ তত্ত্ব বুজি শুদ্ধ সত্য কৰিল চিত প্ৰকাশ তাৰাৰ মধ্যত শুভ আকাশত অখণ্ড মণ্ডল সখী যেন যদুপতি কৃষ্ণ প্ৰিন্সি মধ্যে প্ৰকাশন্ত আতি বসী সুগন্ধ শীতল বায়ুৰ পৰশে খণ্ডই মহাৰ
কৃষ্ণয়ালিংগনে পাৱে মনে মহাসুখ সূৰ্যদল সনে ফুলৈ পদ্ম বন জুই পৰৈ ভেট ফুলা ৰাজাৰয় দয়ে যেন সপে সুখী চুৰৰ চিতৱা কোলা নগৰ গ্ৰামত প্ৰকাশিল ভূমি পক হৈ যে আহয় হৈ যেন গো লগ কৰিয়ায় জল জলয়াম কৃষ্ণ দুয়ে এহি মতে সিটো শৰতৰ গুণে আমোদিত বৃন্দাবন গৰু গোপগণ সমভ্ৰমই তাত আনন্দে নন্দনন্দন ভনজি শশ জল সুৰভিষিতল বায়ুৰ পৰশ পায়ে সখী হব সমে কৰিলন্ত ক্ৰীড়া কৌতুকৰ পাৰ নাই শুনিও সভা হ'ব মহাভাগৱত পদ কৃষ্ণ কথা সংসাৰতে সাৰ কৃষ্ণ কহিদৰে ধৰা আপুনি সংসাৰ তৰা পুৰুষক কৰিও ধাৰ একান্ত কত যিটো কৰয় ধাৰকেতু ঐত কৃষ্ণ নামৰ স্মৰণে চিৰকাল নৰকত আচন্ত পুৰুষজত উঠি স্বৰ্গ পাৱৈ তাৱৈ ক্ষণে নাহিকে সংশয় আত এৰায়ো মৃত্যুৰ হাত লৈও এক কৃষ্ণত শৰণ নেনা আয়ো আলে জালে কেতিক্ষণে ধৰৈ কালে কৈত মিলৈ দাৰুণ মৰণ চঞ্চল মেঘৰ ছায়া সমহ পুত্ৰ পত্নী জায়া জীৱন বনধন হৈবা সবেৰাইৰি জানা তাকে কৰ খেৰি অহৰায় যেন লাগিলে সপন আৰু অৰ্থে আয়ু যায় দুৰ্লভ মনুষ্য কায় ইকে হইল পৰময় আয়ুষ কৰায়ন আকাভংগ লয়ো ভকতৰ সংগ হৈও জানতে কৃষ্ণ সমুখ কালে ধৰিলে কপাল মিছাত বিলম্ব কৰা
পৰি হৰায়া নকাম কৃষ্ণ পদ ধৰি মনে কৃষ্ণ ৰকিং কৰে ভনে নিৰন্তৰে বোলাৰা অধ্যায় পদ গোপীসকলৰ গীত বস্ত্ৰ হৰণ ভোকনে গধতি উবাৰাজা পৰিকেত সোণায়াত পৰে আৰু কৃষ্ণৰ চৰিত সুন্দৰ শৰত কাল বসন্তটো দিক ভৈলাই আনন্দিত দেৱে দেখি তাৰ শ্ৰীক ফুলে ফলে জাতিষ্কাৰ বৃক্ষ নিৰন্তৰে মধু পানে মত হোয়া গুণ জৰে ভ্ৰমৰে ময়ূৰে আৰাও কৰৈ পৰ্বত কচানি শনি সদা কোকিলৰ কুহু কুহু ধ্বনি পুষ্পিত কমলে সৰু বৰহ আচৈ ৰঞ্জি ভুঞ্জ ৰাজ সংখে তাত মৃণাল উভনজি জলচৰ পক্ষী তেজৈ ফুললিত দানাদ সুগন্ধ বতাহে মনে মিলাও আহ্লাদ পুষ্পৰ সুৰভি গন্ধে মোহে দিশ পাহ দেখিয়া কৃষ্ণৰ মহা মনত উল্লাস হে বৃন্দাবনে মেলি গাই গৰু যাক গোপগণ সংগে ৰঙে দিলা পক্ষী ডাক ব্ৰজৰ যুৱতী গণে শুনি হিত গীত ভৈলন্ত ব্যামোহ কামে জজৰিত চিত কৃষ্ণৰ মূৰ্তি হৃদয়ত কৰি ধ্যান কৃষ্ণতে পখিল যেন জীৱ মন প্ৰাণ কত গোপী সময় কৃষ্ণৰ ভাৱ যত বৰে নাইবা কচাও সখী খবৰ আগত মনত কৰন্তে ৰূপ বসন ভূষণ প্ৰেমে ভাইলে কনাকৈ মুখত বচন বৰ নাইতে নপাৰিছিতে চিন্তই আৱগায়া মোৰ প্ৰাণ নাথ হে ন মতে চলি যায় চাপি পাৰি সুন্দৰ নতৰ ধৰি বেশ ভৈলা বিদুপন বৃন্দাবনত প্ৰৱেশ গোপগণ সংগে ৰংগে পুৰা ধেনু ৰাখি ক্ষীৰৰ ভূষণ চাৰু ময়ূৰৰ পাখি ৰঞ্জয়িত বস্তে চাৰু তনু সুকুমাৰ গলে কংগ জৰমালা আটি জাতিষ্কাৰ হৰিণত কনক কাঞ্চলি সিংহ বন্ধ কন্ধ অধৰৰ সোধায়ে পুৰিত বংশী ৰন্ধ ধ্বজ বজ পংকজে ৰঞ্জিত বৃন্দাবন গোপ শিশু বেহী কৰৈ মহিমা কীৰ্তন ওৰা দেহি মতে শুনি সেই কৃষ্ণৰ চৰিত আনুগোপ যুৱতীৰ উত্তালচিত মনে মাধৱ কয়ালিঙ্গিয়া ক্ষণে ক্ষণে
জুমা জুমে গাৱৈ কৃষ্ণ গুণ গোপী গণে কতো গোপী বোলৈ সখী হব শুন শুন প্ৰত্যেক বৰ নাইব বন্ধু মাধৱৰ গুণ গোপগণ সংগে ৰংগে চৰাৱন্ত ধেনু পৰম মোহন বৃন্দাবনে বায়া বেনু ইহত সখিত প্ৰেম কটাই খেলিৰে হৈ হেন মুখ পদ্মক প্ৰভুৰ দিলো দেখৈ তাহাৰে হে ধৈল জানো চক্ষুৰ সফল নেত্ৰ ভংগে প্ৰিয় যেন বদন কমল কতো গোপী হবে বোলৈ মোৰ কৃষ্ণ কথা শুন সুৱৰন্তে দহে দেহা গোবিন্দৰ গুণ কিহলয় মৈৰা পাখি পংকজয় উৎপলে মনোহৰ মালা গান্ধী পিন্ধি থকা গলে বিজ বস্তে বিৰচিত নটবল বেশ কদাচিত গোপৰময় ধত হিকে কেশ প্ৰকাশন ততান ৰূপ নিৰেখি নয়নে কিনো পুণ্য কৰিলে গোচৰ গোপগণে সখীক সমধি বোলৈ কতো গোপী আহি কিনো পুণ্য কৰিলা কৃষ্ণ কৃষ্ণৰ ইটো বাসী কৃষ্ণৰ অধৰ সোধা আমাকে খেযোগ দেখ দেখ স্বতন্ত্ৰে যথুস্থে কৰে ভোগ প্ৰশংসয় বংশিক সাধু সাধু ইহে জীয়ৈ কেৱলে অমৃত ৰস ইহে মাত্ৰ পিয়ৈ যাৰ জলপানে এহি বংশী ভৈল পুষ্ট আৰু মাতৃতুল্য ইটো নদীও সন্তুষ্ট ফুলিল কমল বনাৰ যেন চলে দেখি ৰোমাঞ্চিত ভৈল শৰীৰ সকলে জানা ইটো পাঙ হব ইহাৰে জনক মধুধাৰা চলে শ্ৰৱৈ আনন্দ লোটক যেন ঊৰ্ধ পুৰুষ অনেক কোটি কোটি দেখৈ যেবে বংশত বৈষ্ণৱ এক গোটি তৰিলো বলিয়া ধ্ৰুৱই আনন্দ হৃদয় পুলকিত তনু নীৰ নেত্ৰৰ ঝৰাই সেহি মতে সিটো তৰু হব ভাগ্যৱন্ত যাহাৰ বংশৰ বংশী মাধৱে চুম্বন্ত আপোন তৰিল নিস্তৰিল যত গোষ্ঠী কথা শুনাৰ সখী গোপী বহুলৈ উঠি পুণ্যৱন্ত বৃন্দাবন ভৈল কৃত কৃত ধ্বজ বজ্ৰ পংকজ অংকুশে অলংকৃত হেন খোজ ছয় বান্ধি আছয় ঠাই ঠাই জানো ইয়াত পৰে পুণ্যৱন্ত আননাই গোবিন্দৰ মোহন বংশীৰ শুনৈ নাদ পুলৈ নীল মেঘে কৰৈ মধুৰ সংবাদ অপ্ৰমত্ত ময়ূৰে ৰংগে নাচে চলি কৰি চাই থাকো আন পক্ষী মনে মৌন ধৰি স্বৰ্গটো কৰিয়া ইখি বৃন্দাবন চাৰ পৃথিৱীৰ কীৰ্তি ইটো কৰিল বিস্তাৰ আত পৰে আৰতে দেখিব পুণ্য ভূমি আউৰ গোপী কহৈ শুনি সখী তুমি দেখ কেন ধন্য কৃষ্ণ হাৰৰ ঘৰিলে কৃষ্ণৰ সন্মুখ হৈ বনৰ হৰিণে
উত্ৰাৱলমনে কৃষ্ণ আদৰয়াতি প্ৰেম নিৰীক্ষণে ৰোমাঞ্চ শৰীৰ নিৰ নয়নৰ ঝৰে কৃষ্ণ সাৰ স্বামী সমে গলে পূজা কৰে হয় আমাৰ খেপতি কিন মন্দ গোপ জাতি কৃষ্ণ কচাহান্তে চৈকো পকাই চাও ইয়াতে আউৰহ গোপী ভুলৈ সখী শুনা আচৰিত বিমানৰে পৰা দেও নাৰী শুন গীত কামিনী মোহনৰো দেখি মাধৱৰ মদনে বিকল কাম্পই কলে হয় সোপা সুগন্ধ হোম হবে ফলে শিথিলম তীৰ বস্ত্ৰ তাকো নহবৰে স্বামীতে মজে কাম বানে মোর সাজাই দেখাকে ন মত দে নারীর বিলাই আমি কইত লাগু আৰু গ্ৰাম্য গোপনাৰী আউৰ গোপী কয় কথা সবা কুলিৱৰী দেহ সখী হব ইখেয়াতি আচৰিত কৰ্ণ থিৰ কৰি যেন প্ৰিয়ৈ পঞ্চামৃত মহাপ্ৰেম মনে আলিংগয় গোবিন্দক জৰে নয়নৰ নীৰ আনন্দ লুটক পিয়ে লাগৈ বৎস তাতে শুনয় গীত সম্যকে কৰ্ণত যে ন বৰি সয়মৃত উপৰক তুলি কৰ্ণ তম্ভি থাকৈ ৰৈ নিগিলয় দুগ্ধ কৱাৰীৰ পাৱৈ বৈ কৃষ্ণৰ মূৰ্তি কয় আলিংগিয়া যে নমনে প্ৰেম ভাবে জড়য়াতি লুট নয়নে অজ্ঞানী গৰুৰো গীতে মন কঠ আমি কেন মতে সখী ধৰি বহি দয়া আউৰ গোপী বুলৈ বৃন্দা বন চাই চাই ইসেয়ত ভূত কথা ঐ সখীয়াই ইথানৰ যত পক্ষী হব মহামুনি দেশতম ভিৰহিল বংশীৰ ধনে কণি ডাল ফুল ফল পত্ৰ একোটো নপাৰি কৃষ্ণ কণী মাত্ৰ অংকুৰত চৰি আনন্দে মদিল সখী পাখি হৰাই ভৈল মন নয়ন নীৰৱ হৈ যায়
পরম প্রেমত উনাই ঠাকুই কৃষ্ণ গীত অমৃত পরিয়া যেন জুড়াইত লুচিত পখিতে দেখিয়া হবে মনির লক্ষণ এহি মতে ঠাকুর মনি হবু সর্বক্ষণ এরই বেদ বিহিত যতে কফল কর্ম বেদে শিরু রত্নে প্রকাশিল জিত ধর্ম সেই মহাহরিক মস্মবন্তে দৈশিত আনন্দে সদায় শুনয় গোবিন্দৰ গীত আনন্দে সদায় শুনয় গোবিন্দৰ গীত সেই মহাহৰিক স্মৰণতে দৈশিত কেহু বোলৈ আমি কেহু শুনিবি সৰ্বথা সচেতন পখিৰয়া চুকইটো কথা জৰ নদী হবু শুনি গোবিন্দৰ গীত উলটিব হয় বিমোহিত হুয়াচিত উৰ্মি হন্তে অনেক কমল ফুলালৈ কৃষ্ণ পদ পুজিবাক সাক্ষাতে হয় রাম চলে যেন কৰিবাক উদয়ালি গণ আউৰ গোপী বুলৈ শুনা মোহৰ বচন বজায়া মোহন বাংশী যেবে কৃষ্ণে ৰংগে রোদত সারন্ত ধনু ধেনু গোপগণ সঙ্গে মেঘে দেখি আঁকিবলৈ এতে মূৰণ মিত্ৰ নীলতনু পীত বস্ত্ৰে দেখিতে বিচিত্ৰ এহি বুলি মেঘ হৈ আখিয়ায় কত্ৰ অপাৰ হৈ মিত্ৰ বুলি ওপৰত ধৰৈ ছায়া ছত্ৰ বাৰ হৈ প্ৰেম পুষ্প ছয় বৰিষয় অপাৰ আউৰ জনিবলৈ বাক্য শুনিও আমাৰ পৰম কীৰ্তাৰ্থ কিৰাতৰ ভাৰি যাজত দেখা আচৰিলে কিনো পুণ্য পূৰ্বত গোপী সবে কৰৈ কুশ কুমকুমে মণ্ডিত অৰতি সময়ত লাগে কৃষ্ণৰ ভৰিত বৃন্দাবনে ভ্ৰমণ দেৱ নত লাগি থাকে পাৱৈ পীৰা কামে কীৰা তিনি দেখি তাকে কৰৈ কেহি কুমকুমেলে পিত তনু মুখ মিলৈ মহামহুত খব মদনৰ এৰাই দুখ এতেকে কিতাৰে মানুহ কিৰাত পতে নিক আমি অভাগিনী ৰজী
বনধিক অধিক অহৰিকে কহৈ কথা শুনা গোপী গণ ভকততে শ্ৰেষ্ঠ এইটো গিৰি গোবৰ ধন কৃষ্ণ পদ পৰশে উপজয় প্ৰেম ভাৱ অতি নকব শিহৰিৰ মাংস খৰে গাঁও দিয়া ফুল ফল মূল মহা উপহাৰ একোপমে গোবিন্দক কৰৈ সৎকাৰ এতেকে পৰ্বত এইটো মুখ্য হৰিদাস আউৰ গোপী কহৈ পক্ষীৰ চাপি পাক ও দেখিও আশ্চৰ্য ইটো কৃষ্ণৰ চৰিত চৰানেত ধেনুক গোপ সমূহে কহিত মাথাত চান্দনী জৰি কান্ধে লৈয়া পাক অগাৱে গীত বংগী কীৰ্তন ছয় তুলি ৰাগ শুনি জীৱ জন্তু হৈ মোহিত সৰ্ব ভাৱ ঠাকৈ বৃক্ষ সদৃশনি চল কৰি গাঁও বৃক্ষতে উপজে ভাৱ শৰীৰ পুলক ফলে ফুলে নম্ৰ হৈয়া পূজৈ গোবিন্দক স্থাবৰে জংগম ভৈল জংগমে স্থাবৰ পৰম মোহন কিনো গীত গোবিন্দৰ জীৱনতে কৃষ্ণ ক্ৰিয়া বনাইলো অনেক মহামোহ হৈয়া গোপজ্যোতি যতেক অন্য সম্বোধিয়া মহাপ্ৰেম ভাবে কৃষ্ণৰে হে বৃন্দাবন ক্ৰিয়া কবনাইবে সিহৰ শৰীৰ ধাৰে পৰৈ নিৰবহি হুয়া কৃষ্ণময় মনে তম্ভি থাকে ৰহি গৃহ শৰীৰতো কাৰো নাহিকে চেতন কৃষ্ণ তেখে সমুদায় নিমজিল মন হা কৃষ্ণ কৃষ্ণ বাক্য নুগুচয় মুখত নচালহিয়া তৰূপ আনন্দ দিন গোট প্ৰিয় হদু হত থাকৈ পৰি গধূলি গোধন লয়া কৃষ্ণয়া খালৰি বাৱৈ বংশী সিংহা পেহী আহি গোপগণ কৰৈ কটু কৃষ্ণ ৰেখে মহিমা কীৰ্তন মাধৱৰ বংশী ধনী সবাতে বিশেষ শুনি উৎসাহল গোগিনী নিশেষ কৃষ্ণ মুখ কমল নেত্ৰ ভৰি জোৰাই তনু মনতো নাই মৰি যে নজিয়ৈ বাহুৱে আলিংগে যেন নাকে কৰৈ ঘান চেলেকে জীৱায়ে যেন জোৰাই আহে প্ৰাণ কটাই খেনি ৰেখি কৃষ্ণ কৰা বংশী নাদ উল্লসয় গোপিনী পায়া পৰম প্ৰসাদ আনন্দে যশোদা সতী আসন্ত পজতি
ধূলা জাৰি তুলি লন্ত বুকুত খাৱতে ধুৱাই ধুৱাই বস্ত্ৰ অলংকাৰে ৰঞ্জি গাৱ পুত্ৰ কচা হতে আতি মিলৈ প্ৰেম ভাৱ ইভিমতে শৰত কালত ক্ৰিয়া কৰি বজ্ৰত বঞ্চিলা আতি ৰংগে মহাহৰি ৰাজা কবুলন্ত সুকে শুনিও সাপত কৰিলন্ত ক্ৰিয়া যেন হেমন্ত কালত আঘান মাহত বত কুমাৰী কাজত কাত্যয়নী দেৱীৰ ধৰিলা হবে বদ নিয়ম সংযমে কৰি হবিষয়াৰ কৃষ্ণৰ চৰণ মনে চিন্তি বাৰম্বাৰ উহা সময়ত উঠি যতে সুন্দৰী জুমাজুমি যাই চলি হতাহাতি কৰি ফুললিত কৰি গাৱ কৃষ্ণ গুণ গীত আনন্দতে দৌয়া দি প্ৰেম ৰসে চিত কৃষ্ণ মূৰ্তি শ্ৰুতি হৈ পুলকিত গায় নেত্ৰৰ লোটক জৰ জৰি বহি যায় মহাপ্ৰেম উপজায়া যায় ধীৰে ধীৰ এই মতে পাইলা পাছে যমুনাৰ তীৰ কাষৰত বস্ত্ৰ থৈয়া নিতে কৰত ব্যৱস্থে স্নান গোপবোধত বলিৰ প্ৰতিমা সাজি যমুনাৰ তীৰে অগন্ধে পুষ্পে ধূপে দীপে পূজা প্ৰতিনিতে ফলমূল তাম্বুলাবি বিধ উপহাৰ উচৰ্গিতে বিকটিয়া কৰো নমস্কাৰ মহাকায়া মহামায়া কাত্যায়নী দিওহি বৰ আমাৰ হুন্ত গোস্বামী নন্দৰ কুমৰ এই মন্ত্ৰ মাত্ৰ জপি পূজৈ প্ৰতিনিত অকৃষ্ণকে হৈ বন্তপতি ৰাতি দিনে চিত্ত মাপ পূৰ্ণ ভৈল যেবে ব্ৰজবধূ যত কৰিলন্ত পাছে মহা ব্ৰত সমাপত একদিনা পূৰ্বৱতে বস্ত্ৰ থৈয়া তীৰে বিবস্থে নামিলা খবে যমুনাৰ নীৰে কৃষ্ণৰ চৰিত্ৰ গীত গাৱৈ উচ্চ কৰি কৰৈ জল কেলি লীলা কৃষ্ণ কুমৰী লৰৈ জলমল কৰি কৰ্ণৰ কুণ্ডল প্ৰকাশ হৈ কদন
চন্দ্রম মেদল প্রফুল্ল কমল যেন ভাগৈ শাৰী শাৰী এই মতে কৰৈ ক্ৰীড়া যত গোপ নাৰী যোগেশ্বৰ কৃষ্ণে তাকম্বাৰ বুজিছিত গোপগণ কমে আখি মিলিলা তহিত গোপী সমস্ত দিবে লাগি কৰ্মফল চিন্তিবে লাগিলা পাছে ভকত বৎসল অতাকম্বাৰ বস্ত্ৰ এক ঠাই কৰি লৈ আঠে বেঠে চৰিলত কদম্বত গৈ কৰি পৰিহাস পাছে বুলিলত হাসি যাৰ জীৱা বস্ত্ৰ আবে উঠি লৈও আখি তুমি হব আশা ব্ৰত কৰি শ্ৰান্ত হুই পৰিহাস কৰি বেয়া মাৰ জুই কনুই স্বৰূপে কহো মই মহামন তুষ্টি নিউ বস্ত্ৰ হবে উজলৰ পৰা উঠি লাগু একজনী নিয়া কৰিয়া প্ৰবন্ধ ইহাতই আমাৰ একো নাহিকে প্ৰবন্ধ ও মাধৱৰ পৰিহাস সবেও বুজিল মহাপ্ৰেমৰ খ্যাতি মন নিমজিল অন্যে চাই মাত্ৰ হাসি মন তুষ্টি লাজে কেহু নাখিল লৰ পৰা উঠি শুনা সভা পদ পদ ভাগৱত কথা মনুষ্য জন্ম কইটো নকৰি বৃথা ও সমস্তে শাস্ত্ৰতে আক শুনিও প্ৰত্যেক প্ৰতিশত কল্পে নপা ৱয়ম দেৱৰ দুৰ্লভ জন্ম যেন চিন্তামণি বিষয় কাছৰ মূলে নিবিকাশিত নি দুৰ্ঘুৰ পৰণ কিয়নে দেখিও আগে কেতিখনে ধৰে আহে মহামিত্র বাঘে